পলিটিকেল এফেয়ার্স কমিটি বুলি এখন কমিটি নিখিল ভারত কংগ্রেছ কমিটির এটা সিদ্ধান্ত মর্মে প্রত্যেকখন রাজ্যৰ বাবে উদয়পুৰত হোৱা আমাৰ বিশেষ চিন্তন বৈঠকৰ পিছত প্ৰস্তাৱ লোৱা হৈছিল আৰু সেই প্ৰস্তাৱ অনুসৰি এখন কমিটি গঠন কৰিছে মোৰ মনত নাই কোন কোন আছে কিন্তু আমাৰ কংগ্ৰেছ বিধায়িনী দলৰ দলপতি হোৱাৰ সুবাদতে খুব সম্ভৱ ময়ো তাৰ সদস্য হৈ আছোঁ নিশ্চিতভাৱে কমিটিখনে যদি এতিয়া চাওক আমাৰ সকলো কামৰ এটা এটা দায়িত্ব থাকে যদি দায়িত্ব পালন কৰিব বিচাৰে সেই কমিটিখনে অসমত কংগ্ৰেছক জীয়াই তুলিব পাৰিব চূড়ান্ত সিদ্ধান্ত দিব পাৰিব আৰু তেওঁলোকে যদি হুৰুকা পিছলা কৰে তেওঁলোকে যদি সিদ্ধান্ত ল'ব নিবিচাৰি হাইকমাণ্ডে যি কৰে কৰিম বুলি কয় তেতিয়াহ'লে হাইকমাণ্ডৰ সিদ্ধান্তই আমাৰ ওপৰত জাপি দিব গতিকে আমি অসমৰ স্বাৰ্থত অসমৰ পলিটিকেল এফেয়াৰ্ছ কমিটিখনে সকলো কথা আলোচনা কৰা হ'ব লাগে নালাগে কিন্তু আমি দেখিছোঁ যোৱা সময়ছোৱাত মিত্ৰতাৰ ফলত আমাৰ লাভ হোৱা নাই ক্ষতি হৈছে।